হাই গাইজ, মই কৌশিক আৰু এইফালে আলিনা। আমি আহি আছো আজি এটা কামত, বিশেষ এটা কামত। বিশেষ কাম মানে কি আৰু, বিশেষ কাম মানে অলপ মানে পূজা আহি আছেতো, গাড়ীখন বোলো অলপ চাৰ্ভিচিং কৰোঁ, তাৰপিছত কিবা এটা খাওঁ। ভালকে বহুদিন ক'তো ওলাই অহা নাই, কোনো নচলে আৰু। আৰু মেইন কথাটো মানে কি হ'ল, এইকেইদিন আমি ভালকে ভিডিঅ' চিডিঅ' দিব পৰা নাই। এটা কাৰণে ভালকে ভিডিঅ' দিব পৰা নাই, কাৰণ মানে পৰীক্ষা চলি আছিলে, পৰীক্ষা দুটা হৈ গ'ল, বাকী আছে। কি ভাঙিলে দেখাই দে, এইটো ভাঙিলে পুৰা। আমি আহি পালোহি, তো গাইজ আমি আহি পালোহি এয়া তেজপুৰ। এয়া মোতকৈ চাপৰ হৈ গ'ল, মই ইয়াতকৈ ওখ। চুটি বাচি হওক, আগতে খুব হাঁহে মানে মানে সেই ভাবে মই চাপৰ বুলি, কিন্তু ভাবিছিলো ইয়াতকৈ ওখ হে চাপ। চুটি বাচি হওক, তো এতিয়া তো এতিয়া মই আমি তেজপুৰ পালোহি। ওখ চাপৰ বাদ দিয়া, ভগৱানে যিটো দিছে মই তোমাতকৈ ওখ, তুমি মোতকৈ চাপৰ। তো গাইজ আমি তেজপুৰ পালোহি, আমি এয়া ঘূৰি আছোঁ খাদ্য বিচাৰি। মানে কি হ'ল কেছটো, মোৰ মানে ইয়াত মানে বেয়া দিন চলি আছে বুজিছে, পইচা পাতি নাই, মানে 6,000 টকা মোৰ গাড়ীখনতে গ'ল। তাকে ছোৱালীক কৈছো চাহ অকণ খোৱা আৰু। মই ভাবিছো কি কফিয়ে আছে, কাৰণ কফি মেকাৰে আছে ইয়াত। এতিয়া আপুনি এটা বস্তু দেখাম, তাৰ দোকানত চাওক, মেক্সি, চব্জি, বেবী কাপোৰ। মানে বস্তুটো কি হ'ল, মই য'ত গাড়ীটো বনাইছোঁ, তো মানে তাত মানে হেৰি মানে ওচৰতে হস্পিটেল আছে, তো হস্পিটেলখনৰ কাৰণে দোকান। এয়া পেটিছ খাই পেলাই আহি ৰখি আছো, যোনটো বস্তু ভাঙি দিয়ে মই দেখাই দিছোঁ, মানে মোৰ কি হ'ল মই আপোনাক দেখাই দিছোঁ চাওক। আৰু সেইকাৰণে মানে অথনিৰ পৰা মই আপোনালোকক ধেমালিকে কৈছিলোঁ, মানে কেতিয়াও কেতিয়াও মানে এনেকৈ পাৰ্টি চাৰ্টি গ'লে মানে গাড়ী চাড়ী নিয়াটো বিয়াত মানে বেয়া কথা আৰু মোৰ মতে, কাৰণ মোৰ অকণমান ভুলৰ কাৰণে আজি বাৰু যিমানে যি নহওক গাড়ীখন বেছি একো নহ'ল, প্লাছ মোৰ মানুহটো যে একো যে নহ'ল। এই মোৰ লুকিং গ্লাছখন থাকিলে, এই ইয়াত যোনখন মানে লুকিং গ্লাছ থাকে এইখন ভাগি গ'ল, তাকে মানে নতুন লগাবলৈ আহিছোঁ আৰু। সেয়া মানে লাইফত মানে কেতিয়াও এইটো বস্তু সদায় মনত ৰখা বস্তু। ছোৱালীয়ে পেটিছ খাই কি হৈছে, গৰম লাগিছে, মই খুৱাই দিওঁ। তো গাইজ ফান্টাষ্টিক কথা এটা হ'লে মোৰ গাড়ীত লাগি গ'ল আৰু লাগি গ'ল, কিন্তু বস্তুটো চাওক, সেইটোতো ক'লা, এয়া চাওক বগা, মানে মোৰ লগতে মানে বুজিছে, দুনিয়াৰ যিমান বেয়াখিনি আছে মোৰ লগতে। তো এতিয়া আমি যাওঁ কিবা এটা খাওঁ। নুসোমাও বুলি কৈ 3-4 কিলোমিটাৰ আহিলে বিচাৰি ন চাওক, মোৰ মানে কি জানে নাই, সঁচা কথা ক'বলৈ গ'লে মোৰ দিন বেয়া। তাৰপৰা খাম বুলি আহিলোঁ, দোকানটো বন্ধ, এতিয়া ভাবিলো মোৰ দিন কিমান বেয়া চলি আছে। ইণ্টাৰেষ্টিং, এইটোতো এটা খৰচে হৈছে, আকৌ মোৰ মোবাইলৰ ডিছপ্লে ভাগিলে, ফটোটো আছে, এইটোতো কোৱাই নাই, না তাৰ মোবাইল পৰিছে, না পানী লাগিছে, একো হোৱা নাই, নিজে ডিছপ্লে নাইকিয়া হৈ গ'ল। মই মানে এদিন মানে এক জেগাত চোৱাইছিলোঁ মানে হা, তেওঁ কৈছে বোলে হেৰি মানে তোমাৰ দিন বোলে বহুত জোখতকৈ বহুত বেছি বেয়া হ'ব, তুমি বোলে আন্ধাৰৰ মাজত পোহৰ বিচাৰিব লাগিব। মই এতিয়া বুজি পাইছোঁ কি হৈছে মোৰ লগত, গোটেই দুনিয়াখন চাও চাও চিকেন মানে চাইনিজ বিচাৰি পিঁয়াজি, আজি দুপৰীয়া ৰাতিপুৱাৰ পৰা একো বনাব পিঁয়াজি চাহো পোৱা নাই,
सब्सक्राइब करिबले नापाहिबो। ধন্যবাদ দিলে এই মানুহ দেখিলে।